Hello students, আজি মই তোমালোকৰ আগত ইকোনমিক্সৰ দ্বিতীয় খণ্ডটি লৈ আহিছো। ইতিমধ্যে মই তোমালোকৰ আগত প্ৰথম খণ্ডটিৰ প্ৰথম চেপ্টাৰটি ফুললি সলিউশন কৰি দিছো। আজি মই দ্বিতীয় খণ্ড অৰ্থাৎ ভাৰতীয় অৰ্থনৈতিক উন্নয়নৰ প্ৰথম চেপ্টাৰটি লৈ আহিছো। এই খণ্ডৰ প্ৰথম গোটটো হ'ল উন্নয়নৰ নীতিসমূহ আৰু অভিজ্ঞতা 1947 to 1990। ইয়াৰ প্ৰথম অধ্যায়টো হ'ল প্ৰাক স্বাধীনতা কালৰ ভাৰতীয় অৰ্থব্যৱস্থা। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে আজিৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষ লৈ চাবা, আৰু যিসকল মৰমৰ ছাত্ৰ ছাত্ৰীয়ে মই আগবঢ়োৱা প্ৰথম খণ্ডৰ প্ৰথম চেপ্টাৰটো চোৱা নাই, এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত সেই ভিডিঅ'কেইটাৰ লিংক দিয়া আছে, তোমালোকে তাতে গৈ ভিডিঅ'খিনি চাবা। আৰু ভিডিঅ'টো চাই যদি তোমালোকৰ ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক দিবা, কমেণ্ট কৰিবা, আৰু বেছি বেছিকৈ তোমালোকৰ প্ৰিয় বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা, যাতে এই ভিডিঅ'ৰ দ্বাৰা সিহঁতেও উপকৃত হ'ব পাৰে। বলাচোন আজিৰ ভিডিঅ'ত কি আছে সেই বিষয়ে জানিবলৈ যত্ন কৰোঁ। আজিৰ এই ভিডিঅ'ত মই তোমালোকৰ আগত অতি চমু প্ৰশ্ন উত্তৰ আলোচনা কৰিম। প্ৰতিটো প্ৰশ্নৰ বাবে তোমালোকে এক নম্বৰকৈ পাবা। কুৱেশ্যন নম্বৰ ওৱান, ইংৰাজসকলৰ সাম্ৰাজ্যবাদী শাসনৰ একমাত্ৰ উদ্দেশ্য কি আছিল? আনচাৰ, ইংৰাজসকলৰ সাম্ৰাজ্যবাদী শাসনৰ একমাত্ৰ উদ্দেশ্য আছিল ভাৰতবৰ্ষক ইংলেণ্ডত দ্ৰুতভাৱে সম্প্ৰসাৰিত আধুনিক উদ্যোগৰ ভিত্তি স্থাপনৰ বাবে সাৰ পানী যোগোৱা দেশ এখনলৈ অৱনমিত কৰা। তাৰমানে কি যে এই ভাৰতত যে ইংৰাজসকলে সাম্ৰাজ্যবাদী শাসন কৰিছিল তাৰ একমাত্ৰ উদ্দেশ্যই আছিল যে ভাৰতবৰ্ষত ইংলেণ্ডত দ্ৰুতভাৱে সম্প্ৰসাৰিত আধুনিক উদ্যোগৰ, মানে ভাৰতবৰ্ষৰ পৰা কেঁচা মালসমূহ ইংলেণ্ডলৈ ৰপ্তানি কৰা হৈছিল আৰু তাতে উৎপাদিত হোৱা সামগ্ৰীসমূহ আমাৰ ভাৰতবৰ্ষত বিক্ৰী কৰা হৈছিল, তাৰ পৰা অৰ্থনৈতিক লাভৱান কৰিছিল। এইটোৱে আছিল যে ইংৰাজসকলৰ সাম্ৰাজ্যবাদী শাসনৰ একমাত্ৰ উদ্দেশ্য। কুৱেশ্যন নম্বৰ টু, উপনিৱেশিক শাসনকালত ভাৰতৰ জাতীয় তথা জনমৰি আয় গণনাকাৰীৰ ভিতৰত উল্লেখযোগ্য গণনাকাৰী কোন আছিল? আনচাৰ, উপনিৱেশিক শাসনকালত ভাৰতৰ জাতীয় তথা জনমৰি আয় গণনাকাৰীৰ ভিতৰত উল্লেখযোগ্য গণনাকাৰী আছিল ভি কে আৰ ভি ৰাও। কুৱেশ্যন নম্বৰ থ্ৰী, মসলিন কি? মসলিন হল এবিধ কপাহী কাপোৰ। কুৱেশ্যন নম্বৰ ফ'ৰ, মসলিন প্ৰথমে ক'ত উৎপাদন কৰা হৈছিল? আনচাৰ, মসলিন পোনপ্ৰথমে বংগদেশত, বিশেষকৈ সাম্প্ৰতিক বাংলাদেশৰ ৰাজধানী ঢাকা চহৰত উৎপাদন কৰা হৈছিল। তাৰমানে মসলিন এটি উন্নত মানৰ কাপোৰ, কপাহী কাপোৰ, ইয়াক ৰজাসকলে বা বাদশ্বাহসকলে পৰিধান কৰিছিল আৰু এই কাপোৰটো বৰ্তমানৰ বাংলাদেশৰ ৰাজধানী ঢাকা চহৰত ইয়াক উৎপাদন কৰা হৈছিল। কুৱেশ্যন ফাইভ, মলমল কি? মসলিন কাপোৰৰ আটাইতকৈ মসলিনবিধক মলমল বুলি কোৱা হৈছিল। তাৰমানে মলমলটো হ'ল মসলিন যে এক প্ৰকাৰ কপাহী কাপোৰ হৈছিল, সেই কপাহী কাপোৰৰ ভিতৰত আটাইতকৈ যিখিনি মসলিন মানে মিহি আছিল সেই কাপোৰক কি বুলি কোৱা হৈছিল? মলমল বুলি কোৱা হৈছিল। বুজি পাইছেনে? এইখিনিতে মই তোমালোকক জনাব খুজিছোঁ যে তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামে তোমালোকৰ আগত ইংৰাজীৰ বিষয়ত ব্যাকৰণখিনি অলৰেডি আলোচনা কৰা হৈছে। মোৰ এই চেনেলৰ প্ৰথম অৱস্থাত তোমালোকে টেন্স, ভইচ চেঞ্জ, নেৰেশ্যন, প্ৰি পজিশ্যন, টেটৰ ভিডিঅ'ৰ লগত সংযোগ কৰি আলোচনা কৰা হৈছে। তাৰপিছত তোমালোকৰ ট্ৰেন্সফৰ্মেশ্যন অফ
sentence of alochona kora hoise aru HS second year of duta phrase the last lesson and memories of a chota sahib already fully vyakha ho alochona kora hoise aru 40 the road not taken in a sorry a roadside stroller bahire baki gotei khini তোমালোকৰ আগত আলোচনা কৰা হৈছে গতিকে তোমালোকে এইখিনি চাই উপকৃত হবা বুলি জনাই দিছো কোৱেশ্চন নম্বৰ ছিক্স বিদেশী ভ্ৰমণকাৰীয়ে মলমল কাপোৰক কি বুলি অভিহিত কৰিছিল বিদেশী ভ্ৰমণকাৰীয়ে মলমল কাপোৰক মলমল চাহি বা মলমল খাজ বুলি অভিহিত কৰিছিল কোৱেশ্চন নম্বৰ ছেভেন ইংৰাজ উপনিৱেশ শিক শাসনকালত কিমান শতাংশ লোক কৃষিৰ ওপৰত নিৰ্ভৰশীল আছিল আনচাৰ 85 শতাংশ লোক ইংৰাজৰ শাসনকালত কি কৃষিৰ ওপৰত নিৰ্ভৰশীল আছিল কোৱেশ্চন নম্বৰ এইট টিস্কো কেতিয়া স্থাপন কৰা হৈছিল টিস্কোৰ সম্পূৰ্ণ নামটো হ'ল টাটা আইৰণ এণ্ড ষ্টীল কোম্পানী টিস্কো এই টিস্কো 1907 চনত স্থাপন কৰা হৈছিল কোৱেশ্চন নম্বৰ নাইন সুয়েজ খাল কি সুয়েজ খাল উত্তৰ পূব ইজিপ্তৰ সুয়েজ যোজকৰ মাজেৰে উত্তৰৰ পৰা দক্ষিণলৈ বোৱাই নিয়া এটা কৃত্ৰিম জলপথ সুয়েজ খালটো এক ধৰণৰ কি হল কৃত্ৰিম জলপথ যিটোক কি উত্তৰ পূব ইজিপ্তৰ সুয়েজ যোজকৰ বা প্ৰণালীৰ মাজেৰে উত্তৰৰ পৰা দক্ষিণলৈ বোৱাই নিয়া হৈছিল অ'কে গতিকে এইখিনি আছিলে সুইচ কাল মৰমৰ ছাত্ৰ ছাত্ৰী তোমালোকক জনাব খুজিছো যে তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আছামে তোমালোকৰো আগত আঠটা বিষয়ৰ ভিডিঅ' আগবঢ়াইছে এই বিষয়কেইটা হ'ল ইংলিছ আছামিজ এডুকেশ্যন ইকনমিক্স পলিটিকেল চায়েন্স হিষ্টৰি জিঅ'গ্ৰাফী এণ্ড লজিক এণ্ড ফিলছফি আশা কৰিছোঁ তোমালোকে সেই আঠটা বিষয়ৰ ভিডিঅ'খিনি ভালদৰে উপভোগ কৰিছা আৰু সেই ভিডিঅ'খিনি চাই তোমালোকৰ কেনে লাগিছে আৰু কোন কোন বিষয়ৰ ভিডিঅ' তোমালোকৰ কাৰণে উপকৃত বা কোনবিলাক মই আলোচনা কৰিলে তোমালোকে বেছি উপকৃত হোৱা সেইখিনি মোক কমেণ্ট কৰি জনাবা বুলি মই আশা ৰাখিলোঁ আৰু তোমালোকে ভিডিঅ'খিনি চাই থাকা মই তোমালোকৰ কাৰণে অশেষ চেষ্টা কৰি তোমালোকৰ আগত ভিডিঅ'খিনি ডেইলি আপলোড কৰাৰ ট্ৰাই কৰিছোঁ অ'কে বলাচোন এতিয়া মই কোৱেশ্চন নম্বৰ 10 যাওঁ ভাৰতৰ জনসংখ্যা সম্পৰ্কে বিস্তৃত তথ্য পোনপ্ৰথমে কেতিয়া সংগ্ৰহ কৰা হৈছিল ভাৰতৰ জনসংখ্যা সম্পৰ্কে বিস্তৃত তথ্য পোনপ্ৰথমে 1881 চনত সংগ্ৰহ কৰা হৈছিল কোৱেশ্চন নম্বৰ 11 ব্ৰিটিছ শাসনকালত ভাৰতৰ সাক্ষৰতাৰ হাৰ কিমান আছিল যে ব্ৰিটিছ শাসনকালত ভাৰতৰ লিটাৰেচি সাক্ষৰতাৰ হাৰ 16% আছিল এই ক্ষেত্ৰত কিন্তু মহিলা অধিক পিছপৰা আছিল মহিলাৰ সাক্ষৰতাৰ হাৰ তেতিয়া মাত্ৰ 7% আছিল অ'কে কোৱেশ্চন নম্বৰ 12 ইংৰাজসকলে পোনপ্ৰথমে ভাৰতবৰ্ষত কিমান চনত ৰেলপথৰ সূচনা কৰিছিল ইংৰাজ আনচাৰ ইংৰাজসকলে পোনপ্ৰথমে ভাৰতবৰ্ষত 1850 চনত ৰেলপথৰ সূচনা কৰিছিল কোৱেশ্যন নম্বৰ 13 ভাৰতৰ প্ৰথম ৰেলপথটোৱে কোন কোন ঠাইক সংলগ্ন কৰিছিল আনচাৰ ভাৰতৰ প্ৰথম ৰেলপথটোৱে মুম্বাই আৰু থানেৰ মাজত 1854 চনত সংলগ্ন কৰিছিল এতিয়া তোমালোকে এই ভিডিঅ'ৰ একেবাৰে শেষ প্ৰশ্নলৈ আহা একেবাৰে শেষ প্ৰশ্নটি হ'ল কোৱেশ্চন নম্বৰ 14 ব্ৰিটিছ শাসনকালত ভাৰতৰ হস্তশিল্পৰ পতনৰ কাৰণ আছিল এই ব্ৰিটিছ চৰকাৰৰ বিবদমূলক শুল্ক নীতি বি যন্ত্ৰ নিৰ্মিত দ্ৰব্যৰ পৰা সন্মুখীন হোৱা প্ৰতিযোগিতা চি চাহিদা ধৰণৰ পৰিৱৰ্তন ডি ওপৰৰ সকলোবোৰ চ' মৰমৰ ছাত্ৰ ছাত্ৰীসকল যে ব্ৰিটিছ শাসনকালত ভাৰতৰ হস্তশিল্পৰ পতনৰ মূল কাৰণ আছিল
এই নম্বর ব্রিটিশ সরকার বিবাদমূলক শুল্ক নীতি। গতিকে মরমর ছাত্র ছাত্রী সকল, এইখিনি আসলে আজির এই ভিডিওর বিষয়বস্তু। অহা ভিডিওত মই তোমালোকৰ আগত টু মার্কসর কোশ্চিন এই চ্যাপ্টার পর আলোচনা করিম, আর তোমালোকে অহা ভিডিওটো চাবা বলে আশা রাখিলো, আর অহা ভিডিওর দ্বারাও তোমালোকে উপকৃত হবা বলে আশা রাখিলো। গতিকে তোমালোকে ভিডিওটো চাই কেনে পালা সেই বিষয়ে মোক কমেন্ট করে জানালে মই নথৈ আনন্দিত হম। সদুশেষত তোমালোকে ভিডিওটো লাইক দিবলৈ নাপাহরিবে। ওকে, শেষত তোমালোকক ধন্যবাদ জানাই আজির এই ভিডিওটো মই ইয়াতে সমাপ্ত করিলো। থ্যাংক ইউ।